পুনৰ মানৱ সমাজক লজ্জানত কৰি এক জঘন্য ঘটনা সংঘটিত হৈছে ওদালগুৰি জিলাৰ ডিমাকুচি আৰক্ষী থানাৰ অন্তৰ্গত 2 নং সোণাজুলিত। এইটো 85 বছৰীয়া পাপিষ্ঠ ভগুৰাম ৰাজবংশী। এই পাষণ্ডটোৱে বিশেষভাৱে সক্ষম নিজৰ কন্যাক অসৎ চৰিতাৰ্থ কাৰ্যত লিপ্ত কৰি সাতমহীয়া অন্তঃসত্ত্বা কৰা ঘটনাই সমগ্ৰ ডিমাকুচি অঞ্চলত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। তেওঁৰ পিতৃ ভগু ৰাজবংশীৰ ঘৰত 2 নম্বৰ সোণাজুলিত তেওঁ নিবাসী। তেওঁৰ ছোৱালী এজনী বেঙৰা ছোৱালী আছিল, তেওঁৰ পিতৃৰ লগত সংঘৰ্ষটো হৈছিল, সম্পৰ্কটো অবৈধ সম্পৰ্কটো হৈছিল। সেইখিনি আমি ৰাইজে বিচাৰ সম্পৰ্ক কৰিলোঁ। কৰাৰ পিছত তেওঁলোকে পলাতক হৈ থাকিল। উচিত আমি বিচাৰ একো নাপাই আমি থানাৰ ওচৰত চাপিব লগা হ'ল। ইফালে অন্তঃসত্ত্বা হোৱাৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে নৰাৰ্ধম ভগুৰাম ৰাজবংশী পলাই আছিল আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত স্থানীয় লোকে আৰক্ষী থানাত গোচৰ ৰুজু কৰাত গ্ৰেপ্তাৰ কৰে কুলাংগাৰ পিতৃ ভগুৰামক। ঘটনা হৈছে, আমি সঁচাকৈ বহুত লজ্জিত। আমি যদিও যুৱক চাম, আমি আচলতে তেওঁলোকৰ আগত আমিয়ে মুখ দেখাব নোৱাৰা হৈছোঁ। আজিলৈকে এনেকুৱা ঘটনা ক'তোৱে শুনা নাই যিজন পিতৃয়ে নেকি নিজৰ ছোৱালীক অন্তঃসত্ত্বা কৰিব পাৰে। আপোনালোকে ভাবক, যদি এনেকুৱা কথা ক'ৰবাত শুনিছে, সেইকাৰণে আমাৰ ৰাইজে এদিন নহয় 3 দিন ধৰি তেওঁলোকক আমি সুবিচাৰ এটাৰ কাৰণে মাতি আছিলোঁ, তথাপিও তেওঁলোক আমাৰ লগত সংগ নিদিয়ে। তাৰপিছত আমি উপায় নাপায় হৈ ডিমাকুচি আৰক্ষী চকীত গতাই দিলোঁ। এতিয়া তেওঁলোকে এই অপৰাধীক গ্ৰেপ্তাৰ কৰিছে, আমি তাতে বহুত সুখ পাইছোঁ। এই ঘটনাটো পোহৰলৈ অহাৰ পিছতে সমগ্ৰ অঞ্চলৰ ৰাইজে গৰিহণা দিয়ে কুলাংগাৰ ভগুৰামক। এই গাঁওখন 2 নম্বৰ সোণাজুলি, ইয়াতে ভগু ৰাজবংশী নামৰ মানুহ এঘৰতা। তেওঁ সৰু ছোৱালী, একদম হেৰি নিজৰ ছোৱালী, তেওঁৰ ছোৱালীৰ লগত তেওঁ অবৈধ হৈ পেলাই বৰ্তমান অবৈধ সম্পৰ্ক হৈ বৰ্তমান সাতমহীয়া অৱস্থাত দেখা পাইছোঁ। কেনেকৈ গম পালে যে সাতমহীয়া অৱস্থাত আছে বুলি? তাৰপিছত আমাৰে ইয়াৰে এজন মহিলা আহি কিনে সুধিছে। ছোৱালীজনী বোবা নেকি বাৰু? এতিয়া সমাজে অলপ হেৰি কৰিছে আৰু, মানে এওঁলোকে হেৰি কৰা নাই, ছাপৰ্ট কৰা নাই। আৰক্ষীক জনাব লগা হৈ গৈছে আৰু। ইফালে ৰাইজৰ এজাহাৰৰ ভিত্তিত ডিমাকুচি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত উপ পৰিদৰ্শক নৃপেন চন্দ্ৰ তামুলীৰ নেতৃত্বত যোৱা আৰক্ষী আৰু SSB জোৱানে দোষীক কৰায়ত্ব কৰে। উল্লেখযোগ্য যে আৰক্ষীয়ে 92/18 ভাৰতীয় দণ্ডবিধি আইনৰ 376 নং ধাৰাত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখি বৃদ্ধ পিতৃ ভগুৰাম তামুলীক ওদালগুৰি জেললৈ প্ৰেৰণ কৰিছে। টংলাৰ পৰা কৌস্তুভমণি শৰ্মাৰ ৰিপৰ্ট, বি লাইভ নিউজ।